গুগল কৰিলে লগে লগে ঢাকা বুলি আহে আৰু হেমন্ত বিশ্ব ডাঙৰীয়া বা পৃথিৱীৰাজ ৰাভা পিতৃ যদি ঢাকাৰ পৰা ঊনৈছশ ন চনত জন্ম হৈ যদি অসমত আহে সেইসকলক আপোনালোকে খিলঞ্জীয়া বুলি ক'ব আৰু এট দ্য চেম টাইম ৰফিকুল ইছলাম আমিনুল ইছলাম আৰু শফিকুল ইছলামৰ আশ্ৰাভুল হোৱাৰ কাৰণে আপুনি বিদেশী বুলি ক'ব আচল প্ৰশ্ন হয় এইটোহে খিলঞ্জীয়াৰ ডেফিনেশ্যন এতিয়া মুখ্যমন্ত্ৰীৰ পকেটত মুখ্যমন্ত্ৰীৰ মন গ'লে কাৰোবাক খিলঞ্জীয়া বনাব পাৰে মুখ্যমন্ত্ৰীৰ মন গ'লে কাৰোবাক খিলঞ্জীয়াৰ পৰা আউট কৰিব পাৰে পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া তেখেতে আমাৰ নিচিনা একে শাৰীৰে চাওক নতুন ধা ধাৰণা একো নহয় বিষ্ণু ৰাভা ডাঙৰীয়াক আমি বহুত শ্ৰদ্ধাৰে তেখেতৰ নাম লওঁ বহুত শ্ৰদ্ধি অসমৰ মানুহৰ তেখেতৰ হিয়াত আছে আৰু বিষ্ণু ৰাভা ডাঙৰীয়াৰ কথা ক'লে মানে তাতে কোনো সকলো জাতি জনগোষ্ঠী সকলো শ্ৰেণীৰ মানুহে মানুহৰ তেখেতৰ প্ৰতি শ্ৰদ্ধা আছে এইটো এটা চাইডত বাকী থাকিল তেখেতৰ জন্ম বাৰ্থ প্লেচ এইটোতো ঢাকা এইটোতো মই ভাবোঁ পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া তেখেতৰ ল'ৰা আছে তেখেতক সুধিলেও ক'ব আৰু গুগল যদি আপুনি কৰে যদি আপুনি ছাৰ্চ কৰে গুগলত মই আপোনাৰ সন্মুখতে ছাৰ্চ কৰি দেখাই দিছোঁ এইটো চাব এইটো পৃথ্বীৰাজ ডাঙৰীয়াৰ মানে বাৰ্থ প্লেচ বুলিলে এনেকৈ গুগল কৰিলে লগে লগে ঢাকা বুলি আহে ঊনৈছশ ন চনত তেখেতৰ জন্ম আছিল কিন্তু এটা কথা ঊনৈছশ ন চনত অসমৰ ৰাজধানী আছিল ঢাকা এই কথাটো ভালে হৈছে এটা বিতৰ্কৰ মাজেদি মানুহে জানক যে ঊনৈছশ পাঁচ চনৰ পৰা ঊনৈছশ এঘাৰ চনলৈকে অসমৰ ৰাজধানী ঢাকা আছিল অৰ্থাৎ ঢাকাও অসম আছিল গুৱাহাটীও অসম আছিল নগাঁও অসম আছিল ধুবুৰী অসম আছিল তো ঊনৈছশ পাঁচ চনত যদি কোনোবা ঢাকাত জন্মগ্ৰহণ কৰিছে সেইজন অসমতে জন্মগ্ৰহণ কৰিছে আৰু ঊনৈছশ পাঁচ চন ন চন দহ চন এঘাৰ চনত কোনোবা ঢাকাত জন্মগ্ৰহণ কৰিলে সেইজন অসমতে জন্মগ্ৰহণ কৰিছে আৰু কোনোবা যদি ঊনৈছশ পাঁচ ছয় সাত আঠ দহ এই সময়ছোৱাত যদি ঢাকাৰ পৰা নগাঁও আহিছে বা গুৱাহাটী আহিছে সেইজন অসমৰ পৰা এখন জিলাৰ পৰা আন এখন জিলালৈ আহিছে এইটো হ'ল ইম্পৰ্টেণ্ট কথা যে যেতিয়া আমাৰ ৰাজধানী ঢাকা আছিল সেই সময়ত যদি ঢাকা জিলাৰ পৰা কোনোবা নগাঁও আহিছে সেইজন ব্যক্তি যেনেকুৱা গুৱাহাটীৰ পৰা কোনোবা ডিব্ৰুগড় গৈছে বা হেমন্ত বিশ্ব ডাঙৰীয়া নলবাৰীৰ পৰা আহি গুৱাহাটীত ঘৰ বনাইছে সোণোৱাল ডাঙৰীয়া ডিব্ৰুগড়ৰ পৰা আহি গুৱাহাটীত ঘৰ বনাইছে ঠিক তেনেকুৱা ঢাকাৰ পৰা যদি ঢাকা জিলাৰ পৰা এজন দুজন নহয় ঢাকা জিলাৰ পৰা যদি এক লাখ দুই লাখ পাঁচ লাখ মানুহ আহি যদি কোনোবা গুৱাহাটী নগাঁও বা ধুবুৰী বা আৰু ক'ৰবাত যদি তেখেতসকলে বসতি স্থাপন কৰিছে নিজৰ ৰাজ্যৰে এখন জিলাৰ পৰা আন এখন জিলালৈ আহিছে গতিকে মই ভাবোঁ ইয়াতে কোনো বিতৰ্ক কৰিব নালাগে পৃথিৱীৰাজ ৰাভা ৰাভা ডাঙৰীয়া তেখেতো আমাৰ সকলোৰে হিয়াত আছে অন্তৰত আছে শ্ৰদ্ধি আৰু জন্মপ্লেছ যিটো তেখেতৰ অৰিজিনেল জন্মপ্লেছ সেইটোৱেই ক'ব লাগিব এতিয়া তেখেতৰ ঢাকা জন্মগ্ৰহণ কৰিছে কোনোবা যদি কয় কেলকাতা জন্ম হৈছে সেইটো সেই বেয়া কথা হ'ব তেখেতৰ জন্ম ঢাকা শ্ৰদ্ধি কোনোবা যদি কয় তেখেতৰ জন্ম ধুবুৰীত হৈছে তেতিয়াহে বেয়া কথা হ'ব গতিকে ঢাকাত জন্মগ্ৰহণ এই কথাটো সঁচা আৰু ঢাকা অসমৰ পাৰ্ট আছিল তাৰ সময়ত গতিকে আৰু আৰু যদি অলপ পিছুৱাই যায় আপুনি বংগ যিটো বংগ আছিল পশ্চিমবংগ আৰু পূৰ্ব বংগ দুটা মিলি এটাই বংগ আছিল এই বংগ ভংগ হয়তো ঊনৈছশ পাঁচ চনত তো বংগ ভংগ হোৱাৰ আগত বংগ আজিৰ যিটো পশ্চিমবংগ আৰু বাংলাদেশ যিটো পূৰ্ববংগ এই পূৰ্ববংগ আৰু পশ্চিমবংগ এখন ৰাজ্যই আছিল আৰু দুখন মিলি এখন ৰাজ্য ভাৰতবৰ্ষৰে এখন ৰাজ্য আছিল ক'তো মানে এইটো ম্যানমাৰ আৰু থাইলেণ্ডৰ কোনো ৰাজ্য নাছিল ভাৰতবৰ্ষৰে ৰাজ্য আছিল বংগ সেই বংগ ৰাজ্যটো ঊনৈছশ পাঁচ চনত দুভাগ হয় পূৰ্ববংগ আৰু পশ্চিমবংগ আৰু ঊনৈছশ পাঁচ চনৰ পৰা এঘাৰ চনলৈকে অসমৰ আকৌ বংগৰ এটা পাৰ্ট আহি অসমৰ ৰাজধানী হয় ঢাকা অসম আমি একেলগে থাকোঁ তেতিয়া তাৰপিছত গৈ এঘাৰৰ পিছত আকৌ বেলেগ হয় তাৰপিছত ঊনৈছশ সাতচল্লিছ চনত গৈ স্বাধীন হৈ এইটো পাকিস্তান হয় আকৌ একত্তৰৰ পিছত গৈ সেই ঠাইডোখৰ বাংলাদেশ বুলি হয় গতিকে এই যে এছাম মানুহে এছাম উগ্ৰ মানুহ অসমৰ অসমত বসবাস কৰা আজিৰ পৰা দুশ বছৰ আগত কোনোবা ঝাৰখণ্ডৰ পৰা আহিছিল সেইকাৰণে আপুনি ঝাৰখণ্ডী ক'ব নোৱাৰে চাহ বাগানৰ বহুত মানুহ আহিছে ঝাৰখণ্ডৰ পৰা উৰিষ্যাৰ পৰা আহিছে সেইসকল ভাৰতৰ এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যত আহিছে আহিব পাৰে ঠিক বেংগলৰ পৰা আজিৰ পৰা দুশ বছৰ ডেৰশ বছৰ আগত কোনোবা ব্যক্তি আহিছে আহি নিজৰ ৰাষ্ট্ৰৰে এখন ৰাজ্যৰ পৰা আন এখন ৰাজ্যত আহিছে তেখেতসকলেও বিদেশৰ পৰা আহেনে তেখেতসকলে অৰিজিন এই ৰাজ্য এই ৰাষ্ট্ৰৰে তো সেই কথা বতৰাবিলাক আৰু বিতৰ্ক বেছি কৰিব নালাগে সেয়ে এতিয়া আমিনুল ইছলামৰ ৰফিকুল ইছলাম আমিনুল ইছলাম বা আশ্ৰাফুল হুছেনৰ যদি পূৰ্বপুৰুষ ঊনৈছশ ন চন বা পাঁচ চন বা সাত চনত যদি ঢাকাৰ পৰা গুৱাহাটী বা কামৰূপত আহিছে তেতিয়াহ'লে আপোনালোকৰ দৃষ্টিত এইখিনি বিদেশী আৰু হেমন্ত বিশ্ব ডাঙৰীয়া বা পৃথ্বীৰাজ ৰাভা বা আৰু কোনোবা পিতৃ যদি ঢাকাৰ পৰা ঊনৈছশ ন চনত জন্ম হৈ যদি অসমত আহে সেইসকলক আপোনালোকে খিলঞ্জীয়া বুলি ক'ব আৰু এট দ্য চেম টাইম ৰফিকুল ইছলাম আমিনুল ইছলাম আৰু শফিকুল ইছলামৰ আশ্ৰাফুল হোৱাৰ কাৰণে আপুনি বিদেশী বুলি ক'ব আচল প্ৰশ্ন হয় এইটোহে গতিকে এই ধৰণৰ কথা হিষ্ট্ৰী ভালকৈ অধ্যয়ন কৰিব লাগে মানুহে আৰু গোটেই হিষ্ট্ৰীটো অসমৰ জনগণক ভালকৈ জানিব দিব লাগে হিষ্ট্ৰীৰ মানে মানে আপোনাৰ ভাঙি চিঙি ভুল তথ্য দিব নালাগে একো প্ৰভাৱ নপৰে এইবিলাক প্ৰভাৱ কৰি ৰাভ নাই আচল বাস্তৱটোতো বাস্তৱেই কিন্তু সকলোৰে ওপৰত গৈ এইটোৱেই কথা যে পৃথ্বীৰাজ ৰাভা ডাঙৰীয়া আমাৰ মাজত নাই তেখেতে আমাৰ শ্ৰদ্ধি তেখেতক আৰু ইয়াতে টানি আনিব নালাগে চৰি বিষ্ণু ৰাভা মই কৈছোঁ বিষ্ণু ৰাভা ডাঙৰীয়া আমাৰ সকলোৰে শ্ৰদ্ধ তেখেতে আমাৰ মাজত নাই গতিকে আৰু তেখেতক আনি টানি আনি এই চব বিতৰ্ক কোনোফালৰ পৰাই কোনেও কৰিব নালাগে থাকিল পৃথ্বীৰাজ ৰাভা অসম বিধানসভাৰ এজন সদস্য পৃথিৱীৰাজ ৰাভাৰ পূৰ্বপুৰুষ যেনেকুৱা আমাৰ পূৰ্বপুৰুষলৈ প্ৰশ্ন উঠে ৰফিকুল ইছলাম মই নাম হোৱাৰ কাৰণে বা আমিনুল ইছলাম নাম হোৱাৰ কাৰণে আমিনুল ইছলামৰ পূৰ্বপুৰুষ ক'ৰ পৰা আহিল সেই লৈ যেনেকুৱা বিতৰ্ক কৰে তেতিয়াহ'লে অসম বিধানসভাৰ আজিৰ দিনত এ জে পিৰ সদস্য পৃথিৱীৰাজ ৰাভা ডাঙৰীয়া তেখেতে আমাৰ নিচিনা একে শাৰীৰে গতিকে কথাটো হ'ল ইয়াতে খিলঞ্জীয়াৰ ডেফিনেশ্যন এতিয়া মুখ্যমন্ত্ৰীৰ পকেটত মুখ্যমন্ত্ৰীৰ মন গ'লে কাৰোবাক খিলঞ্জীয়া বনাব পাৰে মুখ্যমন্ত্ৰীৰ মন গ'লে কাৰোবাক খিলঞ্জীয়াৰ পৰা আউট কৰিব পাৰে এইটো হ'ল অসমৰ মুখ্যমন্ত্ৰী মানে হাস্যকৰ কথা হৈছে তেখেতে খিলঞ্জীয়াৰ ডিফে ডেফিনেশ্যন পকেটত লৈ ফুৰে মন গ'লে ক'ৰবাক লগাই দিয়ে তাতে যে এইসকল খিলঞ্জীয়া যা যাৰ ভোট লাগে সেইখিনি খিলঞ্জীয়া হৈ যায় এতিয়া এফালে বঙালী হিন্দুক তেখেতে ক'ব চাব এতিয়া খিলঞ্জীয়া ক'ব কাৰ জৰিয়তে যিসকলক সংস্থাপিত কৰি আছে কেইদিন পিছত কৈ দিব এইসকল খিলঞ্জীয়া কিন্তু যিসকল এই ভাৰতে অখণ্ড ভাৰতৰ আৰু সেইসকলৰ পূৰ্বপুৰুষ আমাৰে মোৰ কথা কৈছোঁ মই আমাৰ পূৰ্বপুৰুষ অখণ্ড ভাৰতৰ হা গতিকে ভাৰতৰ বাহিৰৰ পৰা ক'ৰ পৰা অহা নাই ভাৰতৰে এখন ৰাজ্যৰ পৰা হয়তো আন এখন ৰাজ্যত দুশ বছৰ আগত আহিছে বা এখন জিলাৰ পৰা আন এখন জিলাত আহিছে ঢাকা যেতিয়া অসমৰ ৰাজধানী হয়তো তাহানিতে কোনোবা এজন আহিছে সেইসকলক মুখ্যমন্ত্ৰী ডাঙৰীয়া বিদেশী ক'ব পাৰে সাহস কৰে কিন্তু আজি বিদেশৰ পৰা যিসকল আহিছে সেইসকলক ক'ব নোৱাৰে মুখ্যমন্ত্ৰী তো মুখ্যমন্ত্ৰীৰ যি ডেফিনেশ্যনত কৈ আছে বেছি বিবাহ কৰিব নোৱাৰিব বাল্য বিবাহ কৰাব নোৱাৰিব ল'ৰা ছোৱালীক পঢ়াব লাগিব ডক্টৰ বনাব লাগিব চব কৰি আছে ডক্টৰ হৈ আছে এতিয়া মিয়াৰ ল'ৰা ছোৱালী কিমান ঝাকে জাকে ডক্টৰ হৈ আছে আপোনালোকে দেখিছে আজমল চাহাবে ডক্টৰ বনোৱা ফেক্টৰী খুলিছে ইঞ্জিনিয়াৰ বনাই আছে হেমন্ত বিশ্ব ডাঙৰীয়হে পৰা নাই ৰখিবুল হুছেইনহে পৰা নাই কিন্তু আজমল চাহাবে কৰি আছে আমি কৰি আছোঁ আৰু বহু বিবাহৰ কথা হ'ল বহুত কম আপুনি ট্ৰাইবেল এলেকাত যাব মুছলমান এলেকাতকৈ ট্ৰাইবেল এলেকাত বস্তু অৰুণাচল বিজেপিৰ চৰকাৰ বহুত বেছি পাব আপুনি বা ট্ৰাইবেল এলেকাত ডিমা হাচাত যাব আপুনি কাৰ্বি ডিমা চাছত বহুত পাব আপুনি বহু বিবাহ প্ৰথা বাল্লবী বা চাহ বাগান এলেকাত মুছলমান এলেকাতকৈ বহুত বেছি গতিকে মানুহে শিক্ষিত হৈ আছে কমি আছে এইবিলাক আৰু কমিব লাগে এইবিলাক বাল্য বিবাহ হ'ব নালাগে বহু বিবাহ নকৰা ভাল আপোনাৰ ইয়াৰ পিছত ল'ৰা ছোৱালীক পঢ়াব লাগে ডক্টৰ বনাব লাগে চব আমি একমত কথা নাই গতিকে মুখ্যমন্ত্ৰীয়ে সেই ডেফিনেশ্যন প্ৰকটতে ৰাখক আমাক নালাগে আমি অসমীয়া আমি ভাৰতীয় এইখিনিয়ে কথা আমি তিনিখন আসনত যুঁজি আছোঁ তিনিখনৰ বাহিৰে বাকী আসনবিলাকত আমাৰ কোনো কেণ্ডিডেট নাই কিন্তু আমাৰ সমৰ্থক আমাৰ ছাপৰ্টাৰে বিজেপিক ভোট দিব নোৱাৰে আমাৰ সমৰ্থকে কোনোপদ্যেই চাপৰ্টাৰে বিজেপিক কোনোপদ্যেই বিজেপিৰ পক্ষত যাব নোৱাৰে আৰু নাযায় গতিকে বিজেপি বিৰোধী শক্তিশালী কেণ্ডিডেট যিবিলাক ছেকুলাৰ কেণ্ডিডেট আছে ভাল কেণ্ডিডেট আছে জনগণৰ সেৱা কৰাৰ মন আছে তেনেকুৱা মানুহ নিশ্চয় বাচিলে মানুহে যাব এতিয়ালৈকে আমি তেনেকুৱা অফিচিয়েলি কোনো ইনষ্ট্ৰাকশ্যন দিয়া নাই